পৰহিৰ দিনা মই যেতিয়া সাৰ পাওঁ তেতিয়া মই দেখোঁ যে মই এখন মেডিকেলৰ একেবাৰে বেক চাইডে কৰি আছিলোঁ, বেক চাইডৰ ৰুম এটাত। আৰু মোৰ গাত কাপোৰ কানি একো নাই তেতিয়া। তাত সেই মেডিকেলৰ কোনোবা এজন মানুহে মোক বাহিৰত যাব ক'লে, মই বাহিৰলৈ ওলাই যাবলৈ মোৰ কাপোৰ দুখন নাই গাত। তাকে মই আকৌ বাইফৰ্চ কৰি পেলাইনি, ভালকৈ কৰি পেলাইনি ক'লোঁ, সি এটা পৰা লংপেন আৰু চোলা উলিয়াই দিলে, সেইটোৱে পিন্ধি মই বাহিৰলৈ ওলাই আহি মই ৰাস্তাত শুই আছিলোঁ। শুই থকাৰ পাছত তাৰপাছত যেতিয়া ক্ৰমান্বয়ে আন্ধাৰ হৈ আহিলে, তেতিয়া মই চিন্তা কৰিলোঁ মই হয় ক'ৰবাত ট্ৰেফিক পইণ্টত নতুবা থানা বিচাৰি পেলাইনি মই যাব লাগিব। সেইদিন ওচৰত আপোনাৰ সেইবোৰ একো নাছিলে, সেইকাৰণে মই এটা মবিল তেল ডিপুৰ মুখৰ আগতে হল নাইট কটাইছিলোঁ। আৰু তাতো লোকেল মানুহৰ বহুত উপদ্ৰৱ আছিল সেই জেগাটো। সেইটো নাম মই মোৰ মন নাই কোন জেগা কি কথা। পাঁচদিনা ৰাতিপুৱা আহি পেলাইনি মই যিকোনো প্ৰকাৰে বিজয়বাৰত উপস্থিত হওঁ। তাৰপৰা মই ফোন কৰি পেলাইনি ঘৰলৈ জনোৱাত হায়দৰাবাদত থকা ভাইটিকেইজনে মোক উদ্ধাৰ কৰিলে।